কবিতাৰ শিৰোনাম অনুৰাগ প্ৰেমৰ। কথা আৰু আবৃত্তি ৰুনা লাইলা আহমেদ। নীলিমাৰ সিপাৰে আছে নেকি এখনি প্ৰেমৰ নৈ? বৈ আহে এটি নিজৰা হৈ, এটি হৃদয় চুমি আন এটি হৃদয়লৈ। কুলু কুলু ধ্বনিৰে চৌদিশ মুখৰিত কৰি হৃদয়ৰ উচ্ছ্বাস উজাৰি কৈ যায় প্ৰেম এক স্বৰ্গীয় বিভূতি, জগাই তোলে হৃদয়ৰ অনুভূতি। স্পৃহা উথলি উঠে দুটি প্ৰাণত, মায়াময় প্ৰেমৰ মাদকতা ঢালি হৃদয় বীণাত বাজি উঠে প্ৰেম ৰাগ। সপোন মাধুৰী কল্পনাবোৰে হিয়াত নাচে তাৰ তালে তালে। মন আকাশত মিলনৰ ছবিবোৰে আশাৰ প্ৰাচীৰ গঢ়ে, দুটি প্ৰাণত উজ্জীৱিত হয় অনুৰাগ প্ৰেমৰ। শুভ্ৰ জ্যোৎস্নাই মনৰ মাজত নতুন পৃথিৱী গঢ়ে, নিয়ৰ কোমল সুৰভি বিলাই হিয়াৰ দলিচাত ফুল হৈ ফুলি ৰয়, আজীৱন প্ৰেমৰ সজীৱ দৃশ্যপট।